বিজেপি আৰম্ভ কৰিব মিশন 20 লোকসভা নিৰ্বাচনৰ বাবে বিজেপিৰ শ্লোগান অজেয় বিজেপি 2019ৰ লোকসভা নিৰ্বাচনৰ বাবে সাজু হৈছে বিজেপি ৰাষ্ট্ৰীয় কাৰ্যনিৰ্বাহকৰ পিছত মাৰাথন দলীয় বৈঠক অনুষ্ঠিত কৰি লোকসভাৰ বাবে টঙালি বান্ধিছে ৰাজ্যিক বিজেপিয়ে ৰাষ্ট্ৰীয় সভাপতি অমিত শাহৰ নিৰ্দেশ মৰ্মে 20 লাখ সক্ৰিয় কৰ্মী গঢ়িব বিজেপিয়ে প্ৰতিটো বুথৰ 20টা পৰিয়ালৰে গঢ়িব জনসম্পৰ্ক কুখন গাঁৱত বা একোটা বুথত আমি প্ৰতিঘৰ কাৰ্যকৰ্তাৰ আমাৰ যি 28 লাখ প্ৰতিঘৰ 28 লাখৰ ঘৰে ঘৰে যোৱাৰ উপৰিও আমি প্ৰতিখন বুথত 20জনকৈ কি ভোটাৰ যাৰ নেকি সমাজত তেওঁলোকৰ বিশেষ স্থান আছে তেনেকুৱা ব্যক্তিৰ ঘৰলৈ গৈ পেলাই আমি এখন তালিকা আমি প্ৰস্তুত কৰাৰ কাৰণে সিদ্ধান্ত লৈছোঁ বিৰোধীয়ে লোৱা ইছুৱে নিৰ্বাচনত প্ৰভাৱ নেপেলায় বুলি দাবী ৰঞ্জিত দাসৰ লগতে ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসৰ দাবী অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি নিয়ন্ত্ৰণ কৰি ৰাখিছে বিজেপি চৰকাৰে না না একো প্ৰভাৱ নেপালে আজিৰ নহয় যে নতুনকৈ যে ইন্ধনৰ দাম বৃদ্ধি হৈছে আজিৰ নহয় গতিকে এই বিষয়টোৰ আগৰ পৰা কাৰণ ক্ৰমাগতভাৱে কংগ্ৰেছৰ শাসনত হওক বা যিকোনো দলৰ শাসনৰ পৰা এই দামটো বৃদ্ধি হৈ আহিছে তাৰ বিপৰীতে কিন্তু এই ইন্ধনৰ দামৰ বিপৰীতে কিন্তু যি অত্যাৱশ্যকীয় খাদ্য সামগ্ৰী মানে অত্যাৱশ্যকীয় খাদ্য সামগ্ৰী যি আমি কণ্ট্ৰল কৰি ৰাখিছোঁ ৰঞ্জিত দাসে দাবী কৰিলেও 2019ৰ নিৰ্বাচনত অসমত বিজেপিৰ বাবে প্ৰত্যাহ্বান হ'ব NRC প্ৰত্যাহ্বান হ'ব পেট্ৰপণ্যৰ বৰ্ধিত মূল্য ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট